মই যেতিয়া মেট্ৰিক পৰীক্ষা দিছিলোঁ মই তেতিয়া এই টিপছৰ দ্বাৰাই বহুখিনি কমন কুৱেশ্যন পেলাব পাৰিছিলোঁ। কাৰণ মই যেতিয়া দুমাহ বা ডেৰ মাহ সময় আছিল তেতিয়া মই সমাজ বিজ্ঞানৰ ক্ষেত্ৰত বহুখিনি কমন মই এই টিপছকেইটাৰ জৰিয়তে মই কমন পেলাব পাৰিছোঁ। নিউ এডুকেশ্যন ছিষ্টেমক লৈ তোমালোকে হয়তো নিশ্চয় অতিকৈ চিন্তিত হৈছা, কাৰণ তোমালোকৰ 45% এম চি কিউ কুৱেশ্যন যিহেতুকে আহিব, তোমালোকৰ ইলেক্টিভ অৰ্থাৎ ঐচ্ছিক আৰু অসমীয়াৰ বাহিৰে বাকী 4খন বিষয়ত তোমালোকৰ 45% অৰ্থাৎ 45 নম্বৰ এম চি কিউ আহিব। গতিকে তোমালোকে ভাবিছা যে ইমানবিলাক এম চি কিউ কেন্দ্ৰত কমন পেলাম, তোমালোকে কিতাপখন পঢ়িছা যদিও তোমালোকৰ মনত নিশ্চয় এটা চিন্তাৰ ধাৰণা সোমাই গৈছে। গতিকে তোমালোকে একো চিন্তা কৰিব নালাগে, এই ভিডিঅ'টোত মই তোমালোকক বিশেষকৈ সমাজ বিজ্ঞানৰ ক্ষেত্ৰত কম মই কেন্দ্ৰ তোমালোকে এম চি কিউ কুৱেশ্যনবিলাক কমন পেলাবা। গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত তোমালোকৰ এটা মোৰ সৰু ৰিকুৱেষ্ট থাকিল যে যদি তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন অল প্ৰেছ কৰিবা। আৰু ভিডিঅ'টোৰ দ্বাৰা যদি তোমালোকে উপকৃত হোৱা তেন্তে ভিডিঅ'টোৰ এটা লাইক কৰি দিবা আৰু তোমালোকৰ মতামত কমেণ্টযোগে মোক জনাবা। আৰু নেক্সট কি টপিকৰ ওপৰত ভিডিঅ' তোমালোকে বিচৰা সেই টপিকৰ ওপৰত তোমালোকে কৰিবা কমেণ্ট কৰি দিবা। নেক্সট টপিকৰ ওপৰত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তেতিয়া তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ চাই থাকিবা। আজি এই ভিডিঅ'টোত মই তোমালোকক কেইটামান এনেকুৱা টিপছ দিম যিকেইটা টিপছৰ জৰিয়তে তোমালোকে যদিও এই ভিডিঅ'টোত সাধাৰণ টিপছ যেন লাগিলেও তোমালোকে বহুখিনি উপকৃত হ'ব। কাৰণ মই যেতিয়া মেট্ৰিক পৰীক্ষা দিছিলোঁ মই তেতিয়া এই টিপছৰ দ্বাৰাই বহুখিনি কমন কুৱেশ্যন পেলাব পাৰিছিলোঁ। কাৰণ মই যেতিয়া দুমাহ বা ডেৰ মাহ সময় আছিল তেতিয়া মই সমাজ বিজ্ঞানৰ ক্ষেত্ৰত বহুখিনি কমন মই এই টিপছকেইটাৰ জৰিয়তে মই কমন পেলাব পাৰিছোঁ। তেতিয়াহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা। আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকৰ যিটো টিপছ নম্বৰ 1, সেই টিপছ নম্বৰ 1টো হ'ল তোমালোকৰ যিমানবোৰ এম চি কিউ কিতাপৰ আছে অনুশীলনীত সেইবিলাক তোমালোকে এটাও বাদ নিদিবা, সেইবিলাকৰ পৰা তোমালোকৰ বহুখিনি কমন পৰিব। অনুশীলনীৰ প্ৰশ্নাৱলীত থকা সেই এম চি কিউবোৰ তোমালোকে এটাও বাদ নিদিবা, তাৰ পৰা তোমালোকৰ কমন বহুখিনি পৰিব। তাৰ সেই উত্তৰবিলাক তোমালোকে বহীত লিখি লৈ বা নোটত চাই তোমালোকে সেইবিলাক ভালদৰে চাই ল'বা যাতে তোমালোকে এম চি কিউ আহিলে তোমালোকৰ এটাও কটা নাযায়। নেক্সট তোমালোকৰ যিটো 2 নম্বৰ টিপছ, সেই 2 নম্বৰ টিপছটো হ'ল টেষ্ট পেপাৰ। হয়, তোমালোকে অল আসামৰ যিমানবোৰ ডিষ্ট্ৰিক্টৰ টেষ্ট পেপাৰ ওলাইছে সেইবিলাক তোমালোকে তাত যিমানবোৰ এম চি কিউ কুৱেশ্যন আহিছে সেইবিলাক তোমালোকে ভালদৰে চাই তোমালোকে ভাবিছা হয়তো যে এম চি কিউ কুৱেশ্যন ক'ত পাম বা টেষ্ট পেপাৰ কুৱেশ্যনবিলাক ক'ত পাম আৰু ইয়াৰ উত্তৰবিলাক ক'ত পাম। তোমালোকে মই টেষ্ট পেপাৰৰ ক্ষেত্ৰত ইউটিউবত তোমালোকে চাৰ্চ কৰি দিবা যে ধৰি লওক তোমালোকে নগাঁও ডিষ্ট্ৰিক্ট প্ৰি টেষ্ট এক্সাম 2023 তোমালোকে তেতিয়া পাই যাবা। এনেকৈ তোমালোকে প্ৰত্যেকখন জিলাৰ চাৰ্চ কৰি তোমালোকে লৈ ল'বা, সেই কুৱেশ্যন পেপাৰকেইখন লৈ ল'বা। তাৰপিছত তোমালোকে ইয়াৰ উত্তৰবোৰৰ কাৰণে কি কৰিব লাগিব, তোমালোকে চেপ্টাৰ বাই চেপ্টাৰ তোমালোকে চাৰ্চ কৰিবা যে বা প্ৰথমটো ধৰি লওক হ'ল তোমালোকে ভূগোলৰ প্ৰথম চেপ্টাৰটোৰ চাৰ্চ কৰি দিবা প্ৰথমত যে জিঅ'গ্ৰাফি ছ'চিয়েল চায়েন্স ক্লাছ 10 চেপ্টাৰ 1 অল এম চি কিউ কুৱেশ্যন। তেতিয়া তোমালোকে বহি বিভিন্ন এম চি কিউ কুৱেশ্যনৰ এনচাৰ হওক তোমালোকে ইউটিউবত ভিডিঅ' পাই যাবা। তাৰ ওপৰত তোমালোকে বাছিবা যে কোনবিলাক তোমালোকৰ ডিষ্ট্ৰিক্টত বা অসমৰ যিমান ডিষ্ট্ৰিক্ট আছে এম চি টেষ্ট পেপাৰত আহিছে সেইবিলাক তোমালোকে বাছি লৈ তাৰ উত্তৰবিলাক তোমালোকে টিক দি ল'বা আৰু সেইবিলাক অতি গুৰুত্ব সহকাৰে তোমালোকে চাই ল'বা। তাৰ ওপৰত তোমালোকৰ বহুখিনি কমন পৰিব। আৰু বন্ধুসকল, যদি তোমালোকে এই দুটা টিপছ সামান্য টিপছ বুলি ভাবিছা কিন্তু তোমালোকে যেতিয়া পৰীক্ষাৰ পেপাৰখন পঢ়িব আৰু যিবিলাকে তোমালোকে টিপছ যেতিয়া ফ'ল' কৰি কুৱেশ্যনবিলাক চোৱা এম চি কিউ তোমালোকে তেতিয়া গম পাবা যে বহুতখিনি হেল্প হৈছে। কাৰণ মই যেতিয়া এইচ এছ এল চি এক্সাম দিছিলোঁ তেতিয়াই সমাজ বিজ্ঞানৰ ভূগোলৰ শেষ চেপ্টাৰটোৰ মই এনেদৰে কমন উলিয়াইছিলোঁ টেষ্ট পেপাৰৰ পৰা আৰু তাৰপিছতে মুখস্থ কৰিছিলোঁ। তাৰ পৰা মোৰ গোটেইখিনি কমন পৰিছে আৰু মই সমাজ বিজ্ঞানৰ সেই চেপ্টাৰটোৰ এনচাৰখিনি গোটেই কমন পাই গৈছোঁ পৰীক্ষাত। গতিকে তোমালোকে এই টিপছটো ফ'ল' কৰা বুলি মোৰ আশা থাকিল। যদি তোমালোকে ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ধৰিবা আৰু তোমালোকে ভিডিঅ'টো তোমালোকৰ বন্ধুবোৰৰ মাজলৈ শ্বেয়াৰ কৰি দিবা আৰু ভিডিঅ'টো লাইক কৰি দিবা আৰু তোমালোকৰ মতামত কমেণ্ট যোগে জনাবা। আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ। ধন্যবাদ।